পুয়া পর্যন্ত উৎফুল্লিত হয়ে থাকা বিজেপি হঠাৎ চিন্তিত হয়ে পড়ছে। গুয়াহী পৌর নিগমের নির্বাচন 60খন আসনের ভিতর 60খন আসনেই পাবলে সংকল্পবদ্ধ হয়েছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। সেই মর্মে রণকৌশল প্রস্তুত করা হয়েছিল, ব্যাপক হারত নির্বাচনী প্রচার চলাইছিল বিজেপির নেতাসকলে। স্বয়ং মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় পৌরসভার নির্বাচন জঁপিয়াই পড়ছিল। পুয়া পর্যন্ত বিজেপি নিশ্চিত আছিল 60খন আসনের ভিতর 60খনই পাব, খুব বেশি বিরোধী দুখন বা তিনখন আসন কিবা কারণত পাব পারে। একটা ওয়ার্ড আমি বিজয় হাসিল করবলে সক্ষম হয়েছো, তিনটা আমার বিনা প্রতিদ্বন্দ্বিতায় নির্বাচিত হলে সক্ষম হয়েছে। মাত্র 57 ওয়ার্ডতে নির্বাচন হব, আর 57 ওয়ার্ডে আমি যে গোটেই ওয়ার্ডত ঘুরিলো, সভা সমিতি পাতিলো, পরম শ্রদ্ধার গুয়াহী মহানগরবাসী রাইজ বা ভোটার রাইজ যেদরে সভা সমিতিত ওলাই আমাক উৎসাহ জানালে, যেদরে সমদলবিল ভাগ ললে, নিশ্চিতভাবে আটাইকটা ওয়ার্ডে ভারতীয় জনতা পার্টি আর মিত্রগোষ্ঠী জিতবলে সক্ষম হব। কিন্তু সময় পার হয়ে যাওয়ার লগে লগে হঠাৎ চিন্তাত পড়েছে বিজেপি নেতৃত্ব, চিন্তিত স্বয়ং মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা তথা বিজেপির নেতৃত্বই ভবা নাছিল গুয়াহী পৌর নিগমের নির্বাচন ইমান কম সংখ্যক লোকে ভোটাধিকার সাব্যস্ত করব। শুনে আচরিত হব, গুয়াহী পৌরসভার নির্বাচন সর্বাধিক 50% লোকে ভোটাদান করেছে, অর্থাৎ 50% নাগরিকে ভোটদান করার বিরত আছে। দুপরিয়া 2 বজাল 22% লোকের ভোটদান, বিয়লি 4 বজাত এই সংখ্যা 40% উচরাচরি হল। কোনো ক্ষেত্রতে 50% অধিক ভোটদান হওয়ার সম্ভাবনা কিন? ভোটদানের হার কমে যাওয়ার স্বাভাবিকতে চিন্তিত হয়ে পড়েছে বিজেপি। দেখা গৈছে সংখ্যালঘু অধ্যুষিত অঞ্চলত ভোটদানের হার 70% অধিক, ইয়ার বিপরীতে সংখ্যাগুরু অঞ্চলত ভোটাধিকারের সংখ্যা কম। অবশ্যই বাংলাদেশী লোকর অধীনস্থ অঞ্চল সময় ব্যাপক হারত ভোটদান করেছে, কিন্তু মূল সুতির অসমিয়ায় তথাকথিত সম্ভ্রান্ত অসমিয়ায় ভোটদানের পর বিরত আছে। নিশ্চিতভাবে 60% মানুষে এটা আবেলি 4টা বজালেকে গুয়াহাটির মানুষে ভোট দিবলে ওলাই অহা না, তার মানে বিজেপি সরকারখনের প্রতি যে অনীহা, তেওঁলোকৰ যে প্রতারণা প্রবঞ্চনা আর যে একনায়কত্ববাদী চিন্তা চর্চাবিল রাইজে যে প্রত্যাখ্যান করেছে, এটাই প্রমাণ। ফলাফল কি হব একে সারতে মই কৈ দিব নোৱাৰো, এতিয়ালৈকে আমি পুলিং এজেন্টবিলাকৰ পৰা খবৰ লব পৰা নাই, কারণ ৰাতি 6টামান বজাৰ পাছতে খবৰখিনি আহিব। কিন্তু এইটো কথা অতি আমি আচম্বিত যে যি গুৱাহাটীয়ে 21 চনত লাখ লাখ ভোটত বিজেপিক জিকাইছিলে, 19 চনৰ লোকসভা ইলেকশ্যনত জিকাইছে, 16 চনৰ বিধানসভা ইলেকশ্যন জিকাইছে, 14 চনৰ লোকসভা জিকাইছে, আজি খোৱা পানীৰ সমস্যা, কৃত্ৰিম বানপানীৰ সমস্যা এইবিলাক সমাধান কৰি দিম বুলি কৈ, পৰিৱৰ্তন শৰাইঘাটৰ যুদ্ধ বুলি কৈ ভোট লোৱা বিজেপিক আজি গুৱাহাটী 60% মানুহে ভোট দিবলৈ ওলাই নাহিল। ভোটদানের হার হ্রাস পড়ার প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা নিশ্চিত হয়েছে যে এইবার কংগ্রেসের সমর্থনত কেবাখনো আসন আহিল, কিন্তু কোনকেইখন আসন কংগ্রেসে পাব, কোনকেটা ওয়ার্ড কংগ্রেসে পাব, সেই বিষয়ে কোনো উত্তর নাই প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাহে। প্রশ্ন হয়েছে গুয়াহাটী পৌর নিগমের নির্বাচন ভোটদান হ্রাস কিয় পাইছে? এক, বিজেপিয়ে বিপুল ভোটত জিকিব বলে নিশ্চিত হয়ে ভোটারে ভোটদান নকরিলে নাকি? 2, বিহুর সময় ঘরলৈ যাওয়া গুয়াহাটির গরিষ্ঠ সংখ্যক নাগরিক উভতি অহা নাই নাকি? 3, খোয়া পানির সমস্যা বানপানির সমস্যার আদি জর্জরিত গুয়াহাটীবাসী উদাসীন হয়ে পড়ছে নাকি? সরকারের কাম কাজত গুয়াহাটীবাসী অসন্তুষ্ট নাকি? নকলে হব গুয়াহাটীবাসীর এতিয়া প্রধান সমস্যা খোয়া পানির সমস্যা। গুয়াহাটির প্রতিটি অঞ্চলতে এতিয়া খোয়া পানির নাটনি। অশোক সিংহলের নেতৃত্বত গুয়াহাটী উন্নয়ন বিভাগে এতিয়া রাস্তার কাষে কাষে পানির পাইপ পুতিছে, যদিও গুয়াহাটীবাসী আশ্বস্ত হওয়া নাই যে প্রকৃততে তেওঁলোকে খোৱা পানি সোনকালে পাব। হয়তো খোৱা পানির সমস্যা অন্যান্য সমস্যা আদির ফলত মহানগরী সম্ভ্রান্ত লোকসকলে ভোটাধিকার সাব্যস্ত করবলে আগবাহী নগল। কিন্তু বাস্তবিকতে দেখা গৈছিল সমগ্র অসমত বিজেপির ঢৌ অহা সময়তো পূব গুৱাহাটী সমষ্টিত ভোটদানের হার সীমিত আছিল, অর্থাৎ গুৱাহাটী মহানগরীর সম্ভ্রান্ত নাগরিকে ভোটদানের পর কার্যত বিরত থাকে। এটা প্রশ্ন হয়েছে শুক্রবারে অনুষ্ঠিত হওয়া 57খন আসনের ভিতর কোনে কেইখন আসন পাব? মুঠ 60খন আসনের ভিতর 3খন আসনত বিজেপি পার্টি বিনা প্রতিদ্বন্দ্বিতায় বিজয়ী হয়েছে। এই নির্বাচনক বিজেপিয়ে অতি সিরিয়াসলি লৈছিল। বিজেপিয়ে মিত্রগোট অগপক এড়িয়ে দিয়া 7খন আসনের বাবেও ব্যাপক হারত প্রচার চলাইছিল।
প্রতিটো নির্বাচনৰ দৰে এই নির্বাচনকো গুৰুত্ব সহকাৰে লৈ আগবাঢ়িছিল বিজেপি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার পরিকল্পনা আছিল 60খন আসনৰ ভিতৰত 60খন আসন বিজেপিয়ে তথা মিত্রগুটে দখল কৰা গুৱাহাটী পৌৰসভাৰ নির্বাচন গুৰুত্ব সহকাৰে লোৱা আছিল কংগ্ৰেছে ভোটগ্ৰহণৰ দিনা ভোটকেন্দ্ৰত সীমিত আছিল কংগ্ৰেছৰ টেবুল তাৎপৰ্যপূৰ্ণ কথা এই যে কংগ্ৰেছে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে প্ৰাৰ্থীৰ আবেদন বিচাৰিছিল 60খন আসনৰ ভিতৰত 30খন আসনত কেৱল একোজনকৈ প্ৰাৰ্থী আবেদন কৰিছিল অৰ্থাৎ কংগ্ৰেছৰ প্ৰাৰ্থীৰ অভাৱ ঘটিছিল কংগ্ৰেছে নোৱাৰিবই ভূপেন বৰাই যে অকলে অকলে গান গাই থাকে কিবা কৰি থাকে তেওঁ মানে লিপুনে অকণমান আৱাজ দি আছিলে এওঁ কবিতাতে ব্যস্ত থাকিল নহয় গতিকে অকণমান জিকিব যে দুটামান সেইটো আশা কৰোঁ মেয়ৰ ডেপুটি মেয়ৰৰ কাৰণে দুটা জিকিব পাৰে আৰু বাকী পাৰে দুটা মই জিকিলে মই বেয়া নাপাওঁ কিন্তু জিকা যে পৰিৱেশ নাই নহয় কংগ্ৰেছ জিকা পৰিৱেশেই নাই মই ভাল পালোঁ দুটা জিকক বাৰু তেওঁলোকৰ কেনেকৈ জিকিব জিকিবলৈ তেওঁলোকৰ পৰিৱেশ নাই ছাপৰ্টাৰ নাই ওৱৰ কাৰণে এটা পিছত এটা এৰি আছে কংগ্ৰেছ এৰি আছে এইখিনি এৰি আছে মানুহৰ মনত কি ধাৰণা হ'ব পাৰে কংগ্ৰেছ যদি এৰি থাকে সেই সময়ত ইলেকশ্যন হৈ থাকে তেনেহ'লে কেনেকৈ তেওঁলোকে এখনমান আসন বা দুখন আসন তেওঁলোকে পোৱাৰ বাবে হেৰি হ'ব পাৰে সম্ভৱ হ'ব পাৰে তাৎপৰ্যপূৰ্ণ ঘটনা গুৱাহাটী পৌৰসভা নিৰ্বাচনত আন এক দিশ দেখা গ'ল কংগ্ৰেছ আম আদমী পাৰ্টী অথবা জাতীয় পৰিষদে মূলতঃ গুৰুত্ব দিলে সংখ্যালঘুৰ ভোটৰ ওপৰত জাতীয় পৰিষদে সৰ্বাধিক গুৰুত্ব দিলে এক নম্বৰ ৱাৰ্ডক জাতীয় পৰিষদৰ ভৰসা এক নম্বৰ ৱাৰ্ড গাড়ীগাঁৱৰ মুছলমান ভোটৰ প্ৰতি আশা জাতীয় পৰিষদৰ ধৰি লওক আমাৰ এই অঞ্চলৰ যিটো এক নং ৱাৰ্ডৰ যিটো নিৰ্বাচন ইয়াত জাতীয় পৰিষদৰ প্ৰাৰ্থীগৰাকী জয়লাভ নহয় বহু ভেটৰ ব্যৱধানত জয়লাভ কৰিব ইতিমধ্যে এটা ৰাজ আশা নহয় নিশ্চিত বুলি ক'লোঁ আপোনালোকে অহা 24 তাৰিখে যেতিয়া ফলাফল ঘোষণা হ'ব আপোনালোকৰ তাত ইণ্টাৰভিউ এটা দিম ইতিমধ্যে আগতীয়াকৈ মই কৈ আহিছোঁ আৰু ইয়াত কংগ্ৰেছ এই অঞ্চলটো কংগ্ৰেছৰ আছিলে গাড়ীগাঁও অঞ্চলটো এক নং ৱাৰ্ডৰ সদায় কংগ্ৰেছৰ দখলত থাকে 99% আৰু জয়লাভো কৰে সেইদিনাখনে মই এটা সাক্ষাৎকাৰ ক'লোঁ যে ইয়াতে যদি 300 বা 400 এটা ভোটো বেছি পায় মই নিৰ্বাচন প্ৰক্ৰিয়াৰ পৰা আঁতৰি থাকিম বুলি ক'লোঁ গতিকে ইয়াত কংগ্ৰেছৰ কথা আহি পৰা নাই আৰু ইয়াতে মিত্ৰজোঁটৰ মানে কেবিনেটখন ইয়াত বহা বুলি ক'লেও ভুল নহয় পীযুষ হাজৰিকা ডাঙৰীয়া দুদিন আহিছিলে অতুল বৰা ডাঙৰীয়া দুদিন আহিছিলে অজন নায়ক ডাঙৰীয়া দুদিন আহিছে মুখ্যমন্ত্ৰীয়ে প্ৰথম সভাখন কৰিছে এক নং ৱাৰ্ডত বাকী আৰু যিবোৰ তেখেতৰ ৰমেন কলিতাটো সদায় ঘূৰিয়ে আছে মানে দিছপুৰৰ কেবিনেটখন এইবাৰ এক নং ৱাৰ্ডত অনুষ্ঠিত হৈছে আৰু ভাল লাগিব ফলাফল ঘোষণাৰ দিনা ফলাফল ঘোষণা দিয়া একফালে গোটেই কেবিনেট একফালে জাতীয় পৰিষদৰ দলৰ আকৌ মই লাগি আছোঁ আমাৰ সভাপতি এদিন মিটিং কৰিলে গতিকে সেইটো এটা গোটেই কংগ্ৰেছৰ কথা ইয়াত আহি পৰা নাই ধৰি লওক আমাৰ এই অঞ্চলৰ যিটো এক নং ৱাৰ্ডৰ যিটো নিৰ্বাচন ইয়াত জাতীয় পৰিষদৰ প্ৰাৰ্থীগৰাকী জয়লাভ নহয় বহু ভেটৰ ব্যৱধানত জয়লাভ কৰিব ইতিমধ্যে এটা ৰাজ আশা নহয় নিশ্চিত বুলি ক'লোঁ আপোনালোকে অহা 24 তাৰিখে যেতিয়া ফলাফল ঘোষণা হ'ব আপোনালোকৰ তাত ইণ্টাৰভিউ এটা দিম ইতিমধ্যে আগতীয়াকৈ মই কৈ আহিছোঁ আৰু ইয়াত কংগ্ৰেছ এই অঞ্চলটো কংগ্ৰেছৰ আছিলে গাড়ীগাঁও অঞ্চলটো এক নং ৱাৰ্ডৰ সদায় কংগ্ৰেছৰ দখলত থাকে 99% আৰু জয়লাভো কৰে সেইদিনাখনে মই এটা সাক্ষাৎকাৰ ক'লোঁ যে ইয়াতে যদি 300 বা 400 এটা ভোটো বেছি পায় মই নিৰ্বাচন প্ৰক্ৰিয়াৰ পৰা আঁতৰি থাকিম বুলি ক'লোঁ গতিকে ইয়াত কংগ্ৰেছৰ কথা আহি পৰা নাই আৰু ইয়াতে মিত্ৰজোঁটৰ মানে কেবিনেটখন ইয়াত বহা বুলি ক'লেও ভুল নহয় পীযুষ হাজৰিকা ডাঙৰীয়া দুদিন আহিছিলে অতুল বৰা ডাঙৰীয়া দুদিন আহিছিলে অজন নায়ক ডাঙৰীয়া দুদিন আহিছে মুখ্যমন্ত্ৰীয়ে প্ৰথম সভাখন কৰিছে এক নং ৱাৰ্ডত বাকী আৰু যিবোৰ তেখেতৰ ৰমেন কলিতাটো সদায় ঘূৰিয়ে আছে মানে দিছপুৰৰ কেবিনেটখন এইবাৰ এক নং ৱাৰ্ডত অনুষ্ঠিত হৈছে আৰু ভাল লাগিব ফলাফল ঘোষণাৰ দিনা ফলাফল ঘোষণা দিয়া একফালে গোটেই কেবিনেট একফালে জাতীয় পৰিষদৰ দলৰ আকৌ মই লাগি আছোঁ আমাৰ সভাপতি এদিন মিটিং কৰিলে গতিকে সেইটো এটা গোটেই কংগ্ৰেছৰ কথা ইয়াত আহি পৰা নাই এইবাৰ নিৰ্বাচনত প্ৰথমবাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিছে আম আদমী পাৰ্টী কিন্তু দেখা গৈছে খিজুবাৰী হাতীগাঁও আদি অঞ্চলত আম আদমী পাৰ্টীয়ে অধিক ভোট লাভ কৰিছে সংখ্যালঘুৰে অৰ্থাৎ সংখ্যালঘুৰ ভোট অঞ্চল বিশেষে বিভাজিত হৈছে যাৰ পৰিণতিত হাতীগাঁও খিজুবাৰী আদি অঞ্চলত বিজেপি বিজয়ী হৈ অহাটো একো আচৰিত কথা নহয় গুৱাহাটী পৌৰ নিৰ্বাচনক বিশেষ গুৰুত্ব দিছিল হিমন্ত বিশ্ব শৰ্মাই প্ৰতিটো ৱাৰ্ডৰ দায়িত্ব দিয়া হৈছিল একো একোজন নেতাক মন্ত্ৰীসভাৰ সদস্যসকলক ভগাই দিয়া হৈছিল দায়িত্ব এনে অৱস্থাত সকলো ঠিকে থাকে গৈছিল যদিও ভোটদানৰ হাৰ হ্ৰাস পোৱাত চিন্তিত বিজেপি অৱশ্যে বিজেপিৰ উচ্চস্তৰীয় সূত্ৰই নিশাৰ ভাগত জনাইছে গ্ৰাউণ্ড ৰিপৰ্ট অনুসৰি অধিকাংশ সমষ্টিতেই বিজেপিৰ সমৰ্থকে ভোটদান কৰিছে অৰ্থাৎ এই যে 50% লোকে ভোটদান কৰিছে ইয়াৰে অধিকাংশ বিজেপিৰ সমৰ্থক কংগ্ৰেছ জাতীয় পৰিষদ অথবা আম আদমী পাৰ্টীৰ হৈ কোনো ভোটাৰৰ মাজত বিশেষ উৎসাহ নাই বুলি দাবী কৰিছে বিজেপিয়ে এয়া বিজেপিৰ দাবী প্ৰকৃত প্ৰতিচ্ছবিখন ওলাই পৰিব আৰু কেইঘণ্টামানৰ পিছত
কিন্তু এটা কথা নিশ্চিত, গুৱাহাটী পৌরসভার বিজেপিয়ে পঞ্চাশের অধিক আসন লাভ করবলে সক্ষম হবে। এতিয়া জাতীয় পরিষদ অথবা কংগ্রেসে কমেও এখন আসন পায় নে নাই সেইটোহে প্রশ্নের বিষয়। কাম করছো আজি বুলি নহয় 2016 চনৰ পৰাই আমি কাম কৰিছোঁ, প্ৰত্যেকটো ঠাইতে কাম কৰিছোঁ, প্ৰত্যেকটো ক্ষেত্ৰতে কাম কৰিছোঁ। আৰু বিশেষকৈ গুৱাহাটীত আমি যিখিনি কাম কৰিছোঁ সেইখিনি কাম ৰাইজে প্ৰথমে স্বীকৃতি দিছে 2021 চনৰ নিৰ্বাচনৰ সময়ত, কিয়নো তেতিয়াও খোৱা পানীৰ কথাই কোৱা হৈছিলে, কিয়নো ৰাইজে দেখিছে যে এটা মৃতপ্ৰায় প্ৰকল্পক পুনৰজীৱিত কৰি সেই প্ৰকল্পটো গতিশীল কৰাৰ বাবে যিটো চৰকাৰে প্ৰচেষ্টা লৈছিল আৰু সেই প্ৰচেষ্টা আজি প্ৰায় সমাপ্তিৰ পথত। গতিকে ৰাইজে এইবোৰ কথা মন কৰে আৰু ৰাইজে এইবোৰ কথা মন কৰিয়ে ৰাইজে ভোট দিয়ে। গৈছিল প্ৰকল্পৰ ঠিকাদাৰ পলাই গৈছিল, তাৰপিছত সেই প্ৰকল্পটোক পুনৰজীৱিত কৰি তাৰ কাম আগবঢ়াই আমি ছাউথ ৱেষ্ট গুৱাহাটীৰ যিটো প্ৰকল্প সেইটোতো আমি উদ্বোধনো কৰিছোঁ। মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে, তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৰিছিল, আজিও আমাৰ কাম যথেষ্ট আগবাঢ়ি আছে। ৰাইজেও জানে যে এনেকুৱা এটা প্ৰকল্প কৰোঁতে যিখিনি কষ্ট কৰিবলগীয়া হৈছে সেই কষ্টখিনি এটা ইতিবাচক দিশত গৈ আছে। সাধাৰণতে এনেধৰণৰ নিৰ্বাচনত চৰকাৰৰ সপক্ষে ভোটদান হয়, গতিকে বিজেপিয়ে ইয়াত পৌৰ নিগম গঠন কৰাটো একো আচৰিত কথা নহয়। কিন্তু আচৰিত কথা, ভোটদান কৰিবলৈ মানুহ নাহিল কিয়? ইয়াক লৈ বিশ্লেষণ কৰাটো অতিকৈ প্ৰয়োজন বিজেপি। ব্যুৰো ৰিপৰ্ট, DY365।